বিহারৰ 175খন আসনৰ ভোট গণনাৰ ফলাফল 88খন আসনত আগবাঢ়ি আছে আৰজেডি 82খনত আগবাঢ়ি আছে এনডিএ এই মুহূৰ্তৰ আপডেট আহি আছে আমি টিভি স্ক্ৰিনত দেখুৱাই গৈছো কেনে ধৰণে আগবাঢ়ি আছে এলজেপি এখন আসনত অগ্ৰগতি লাভ কৰিছে আনহাতে অন্যান্যৰ কথা আমি ইতিমধ্যে জনাই গৈছো টিভি স্ক্ৰিনত আপোনালোকে প্ৰত্যক্ষ কৰিলে দেখিবলৈ পাব যে কোন কেনে ধৰণে আগবাঢ়ি আছে বিহাৰ বিধানসভা নিৰ্বাচনৰ ভোট গণনা অব্যাহত আছে আৰজেডি 90 এনডিএ 90 অর্থাৎ যেনেধৰণে কোৱা হৈছে যে নেক এণ্ড নেক ফাইট গতিকে ঠিক তেনেধৰণে এতিয়া একেবাৰে ওচৰা ওচৰি এক যুদ্ধ 91ত এনডিএ আগবাঢ়ি আছে 90ত আৰজেডি আৰু আদাৰ্ছ অৰ্থাৎ অন্যান্য 5 ৰাজ্যখনত 55টা কেন্দ্ৰত ভোট গণনা ইতিমধ্যে সুৰক্ষা ব্যৱস্থাৰ মাজেৰে আৰম্ভ হৈছে 8 বজাৰ পৰা এনডিএ শাসিত ৰাজ্যখনৰ 243খন আসনৰ বাবে অনুষ্ঠিত হৈছে নিৰ্বাচন সরকার বনাবর বাবে 122 অঙ্ক নির্ণয় হব 3558 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্বাচনত অৱতীৰ্ণ হৈছে 370 গৰাকী মহিলা আৰু এগৰাকী ট্ৰান্সজেণ্ডাৰ এইবুলি ভোটাৰ সংখ্যাও যিহেতু মহিলাৰে বেছিকৈ বৃদ্ধি পোৱা বুলি জানিব পৰা গৈছে আনহাতে তিনিটা পৰ্যায়ত অনুষ্ঠিত হৈছিল নিৰ্বাচন বিগত 15 বছৰ ধৰি ৰাজ্যখনৰ মুখ্যমন্ত্ৰীৰ আসনত আছে জে ডি ইউ নেতা নীতিশ কুমাৰ আৰু এইবাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে লালু প্ৰসাদৰ পুত্ৰ তথা আৰ জে ডিৰ তেজস্বী যাদৱ যি এই মুহূৰ্তত চৰ্চাত আছে ইফালে চিৰাগ পাছোৱান নেতৃত্বাধীন এল জে পিয়ে এইবাৰ এল জে পৰা ফাটি গৈ সুকীয়াকৈ অৱতীৰ্ণ হৈছে নিৰ্বাচনত আনহাতে 37 বছৰীয়া চিৰাগ পাছোৱান আৰু 31 বছৰীয়া তেজস্বী যাদৱ 69 বছৰীয়া নীতিশ কুমাৰৰ বাবে তীব্ৰ প্ৰত্যাহ্বান এই মুহূৰ্তত আমি জনাই গৈছোঁ টিভি স্ক্ৰীণত আমি দেখুৱাই গৈছোঁ ছেকেণ্ডৰ আপডেট প্ৰতি মুহূৰ্তৰ আপডেট কোনে কেনেধৰণে লিড লৈ আছে এন ডি এৰ কথা এন ডি এ প্ৰসংগ ইতিমধ্যে আমি কৈছোঁৱেই যে 92 অৰ্থাৎ 92ত আগবাঢ়ি আছে ঠিক তেনেধৰণে আৰ জে ডি 91ত আগবাঢ়ি আছে আদাৰ্ছ অৰ্থাৎ অন্যান্য 5ত আৰু এক্সিট পল অনুসৰি মহাগঠবন্ধনৰ কথা যিহেতু কোৱা হৈছিলে এক্সিট পল অনুসৰি এইবুলি চৰকাৰ কৰিব বুলি গতিকে চৰ্চাত তেজস্বী যাদৱ আৰু নীতিশ কুমাৰ কোন হ'ব পাৰে মুখ্যমন্ত্ৰী গতিকে তাকে লৈ এতিয়া চৰ্চা অব্যাহত আছে এই মুহূৰ্তত আমি জনাই গৈছোঁ এন ডি এ 92ত আগবাঢ়ি আছে আৰু প্ৰথম পৰ্যায়ৰ কথা আমি কৈ গৈ আছোঁ প্ৰথম পৰ্যায়ৰ ভোট গণনাৰ যি খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে পুনৰ কৈছোঁ এয়া আগবাঢ়ি আছে এন ডি এ 94ত আৰ জে ডি 92ত আৰু যথেষ্ট এই মুহূৰ্তত লক্ষণীয় হৈ পৰিছে এই যুঁজ এই মুখামুখি যুঁজ যথেষ্ট লক্ষণীয় হৈ পৰিছে আৰু কৰোণা মহামাৰীৰ পাছত প্ৰথম নিৰ্বাচন বিহাৰৰ নিৰ্বাচন আৰু যথেষ্ট প্ৰটকলৰ মাজেৰে নিৰ্বাচন অনুষ্ঠিত হোৱাৰ দাবী জনোৱা হৈছে যথেষ্ট কোভিড প্ৰটকলৰ মাজেৰে নিৰ্বাচন অনুষ্ঠিত হৈছিল আৰু ঠিক তেনেধৰণে সেই প্ৰটকল মানিয়েই এই মুহূৰ্তত ভোট গণনাও চলি আছে গতিকে এই মুহূৰ্তৰ যি আপডেট আমাৰ হাতত আহি পৰিছে আমি দেখুৱাই গৈছোঁ News18ৰ টিভি স্ক্ৰীণত আপুনি প্ৰত্যক্ষ কৰক এয়া এন ডি এ 95 95 আৰ জে ডি 93 আৰু অন্যান্য 5